Welcome student to Reza Excel Tuition Center. মই আজি পঢ়াম তোমালোকক Nationalism in India. এতিয়া চেপ্টাৰটো পঢ়াৰ আগতে আমি ফাৰ্স্ট জানিব লাগিব Nationalism মানে কি আৰু ইণ্ডিয়াত এই Nationalismটো কেতিয়াৰ পৰা হৈছিল। Nationalism মানে হৈছে যে আমাৰ দেশ আমাৰ মনত আমাৰ ইণ্ডিয়ানৰ মনত বা কোনো কান্ট্ৰি এখনৰ যিখিনি মানুহ আছে কোনবা নেশ্যনৰ মানুহখিনি আছে সেইখিনি মানুহৰ ভিতৰত যেতিয়া দেশ প্ৰেম ভাৱটো হয় দেশ প্ৰেম ভাৱটো হোৱাৰ কি বুলি কোৱা হয় ন্যাশনালিজম বুলি কোৱা হয় আমাৰ ইণ্ডিয়াত এই বস্তুটো কেতিয়া জাগৃত হ'ল যে ন্যাশনালিজম কেতিয়া আহিল আমাৰ ইণ্ডিয়াত যেতিয়া কি হ'ল যে ব্ৰিটিছ সকলে যেতিয়া ভাৰতত আহি যেতিয়া নিজৰ শাসন কৰিব ধৰিলে যেতিয়া ব্ৰিটিছ ৰুল ষ্টাৰ্ট হ'ল তেতিয়া কি হ'ল ইণ্ডিয়াৰ মানুহখিনিয়ে ভাবিলে যে আমি কিয় বেলেগৰ অধীনত থাকিম আমাৰ নিজৰ দেশ আমি নিজৰ মতে কাম কৰিম আমাক কোনোবা মানুহে যদি আহি কাম এটা কৰিব দিয়ে আমি যাতো কৰিব পাৰিম নোৱাৰো হেতু কনসেপ্ট লৈ কি হল বহুতখিনি আন্দোলন হল ব্ৰিটিছৰ এগেইনষ্টে কি হল বহুত ভাল ভাল ফ্ৰীডম ফাইটাৰ্স বোৰ হল আৰু তেওঁলোকে কি বিচাৰিলে তেওঁলোকে ব্ৰিটিছৰ পৰা নিজক স্বাধীন কৰিব বিচাৰিলে এতিয়া তোমালোকৰ চেপ্টাৰটোত এই চেপ্টাৰটোত ফাৰ্স্ট কনসেপ্ট আছে ন্যাশনালিজমৰ যে দা আইডিয়া অফ The idea of satyagrah. এতিয়া সত্যাগ্ৰহ কেতিয়া হৈছিলে সত্যাগ্ৰহ ক'ত হৈছিলে সত্যাগ্ৰহ কৰিছিলে এম.কে. গান্ধীয়ে আৰু ফাৰ্স্ট ক'ত ষ্টাৰ্ট কৰিছিলে সাউথ আফ্ৰিকাত কি হৈছিলে ইয়াৰ ইনসিডেন্টটো যেতিয়া ব্ৰিটিছ সকলে অকল ভাৰততে শাসন কৰা নাছিলে ব্ৰিটিছ সকলে কি কৰিছিলে গোটেই ওয়াৰ্ল্ড ওয়াইড শাসন কৰিছিলে সেই টাইমখিনিত কি হ'ল যে সাউথ আফ্ৰিকাৰ যিখিনি মানুহ আছিল আমি জানো সাউথ আফ্ৰিকাৰ মানুহবোৰৰ কালাৰ কি হয় স্কিন কালাৰ কি হয় ব্ল্যাক হয় যেতিয়া হোৱাইট পিপল খিনিয়ে কি কৰিলে সাউথ আফ্ৰিকাত কভাৰ কৰি ললে তেতিয়া কি কৰিলে এটা ৰেক্টিজিম ফৰ্ম কৰিলে ৰেক্টিজিম মানে কি য'ত স্কিন কালাৰৰ ওপৰত বেছ কৰি কি কৰা হয় নিজৰ ক্লাছবোৰ ডিভাইড কৰা হয় ব্ৰিটিছবোৰে কি কৰিলে যিবোৰ ব্ল্যাক স্কিন টোনৰ মানুহ আছিলে যিবোৰ সাউথ আফ্ৰিকাৰ মানুহ আছিলে সেই মানুহবোৰক কি কৰিলে ডমিনেট কৰিব ধৰিলে আৰু ডমিনেট কৰাৰ কাৰণে কি কৰিলে তেওঁলোকক বিভিন্ন কষ্টৰ কাম কৰিব দিলে আৰু সেই ব্ল্যাক টোনৰ মানুহখিনি কি কৰিলে লোৱাৰ ক্লাছ কৰি থৈ দিলে আৰু হোৱাইট খিনিয়ে নিজে শাসন কৰি থাকিলে নিজে ৰোল কৰি থাকিলে ব্ল্যাক স্কিন টোনৰ মানুহখিনিৰ ওপৰত আৰু সেই কাৰণে কি কৰিলে আমাৰ ইণ্ডিয়াৰ পৰা মোহনদাস কৰমচাঁদ গান্ধী বা মহাত্মা গান্ধী মাটি পঠিয়ালে মহাত্মা গান্ধীয়ে কি কৰিলে ব্ৰিটিছৰ এগেইনষ্ট বা হোৱাইট স্কিন টোনৰ মানুহখিনি এগেইনষ্টৰ যাই কি কৰিলে সত্যাগ্ৰহ ষ্টাৰ্ট কৰিলে আমাৰটো সেইখিনি হৈ গ'ল তাৰপিছত কি হ'ল মহাত্মা গান্ধীৰ সাউথ আফ্ৰিকাত সত্যাগ্ৰহ হৈ গ'ল সবখিনি মীমাংসা হ'ল হোৱাৰ পিছত মহাত্মা গান্ধীক 1915ত কি হ'ল ইণ্ডিয়াৰলৈকে ৰিটাৰ্ণ ল'লে যিহেতু তেওঁ ভাৰতৰ হয় যিহেতু তেওঁ ইণ্ডিয়াৰ হয় তেওঁ আহিবই নিজৰ দেশলৈকে তো ঘূৰি আহিবই নিজৰ ঘৰলৈকে আহি পালে হোৱাৰ পাছত তেওঁ দেখিলে আমাৰ ইণ্ডিয়াত কি হৈ আছে বহুত উলট পালট হৈ আছে তেওঁ কি কৰিলে তেওঁ দেখিলে কিছুমান কি আছে খেতিয়কবোৰক কোনে তেওঁলোকৰ যিবোৰ মালিক আছে মালিকবোৰে কি কৰিব ধৰিছে ডমিনেট কৰিব ধৰিছে ব্ৰিটিছবোৰে ডমিনেট কৰিব ধৰিছে হেতু কাৰণে কি কৰিলে তেওঁ আকৌ ইণ্ডিয়া সত্যাগ্ৰহ ষ্টাৰ্ট কৰি দিলে তাৰ পাছত কি হ'ল তেওঁ 1915ত মহাত্মা গান্ধী ৰিটাৰ্ণ হ'ল হোৱাৰ পাছত তেওঁ কি কৰিলে 1917ত তেওঁ কি কৰিলে তেওঁ 1917ত বিহাৰৰ চম্পাৰণ ডিস্ট্ৰিক্টত যায় আকৌ ষ্টাৰ্ট কৰি দিলে সত্যাগ্ৰহৰ ইয়াতে কি হৈছিলে ইয়াতে যিবোৰ পিজেন্ট আছিলে যিবোৰ খেতিয়ক আছিলে তাতে কি কৰিলে যিবোৰ জমিদাৰবোৰ আছিলে জমিদাৰবোৰে কি কৰে ৰেভিনিউ বেছি কৰি দিছিলে তেওঁলোকক কি কৰি ৰাখিছিলে ডমিনেট কৰি ৰাখিছিলে আৰু তাৰ পাছত তেওঁ কি কৰিলে 1917ৰ বিহাৰৰ চম্পাৰণত যায় তেওঁ তাতে সত্যাগ্ৰহ ষ্টাৰ্ট কৰি দিলে আৰু এই 1917ত আৰু এটা জাগাত গৈছিলে কিয়ত গৈছিলে তেওঁ গুজৰাটৰ খাদি ডিস্ট্ৰিক্ট ইয়াতেও সেম কন্ডিশন কি হৈছিলে তাৰে যিবোৰ এগ্ৰিকালচাৰৰ লগত ৰিলেটেড মানুহ আছিলে যিবোৰ অলপ লোৱাৰ ক্লাছৰ মানুহ আছিলে তেওঁলোকক কি কৰিছে যিবোৰ লেবাৰ শ্ৰেণীৰ মানুহ আছিলে তেওঁলোকক কি কৰিছিলে যিবোৰ জমিদাৰ শ্ৰেণী বা যিবোৰ আপাৰ ক্লাছৰ মানুহ হয়
সেইবোৰে ডমিনেট কৰি ৰাখিছিলে তাৰ পাছত তেওঁ এটো হৈ গল তাতে সত্যাগ্ৰহ কৰিলে গোটেইখিনি সিজিল কৰিলে কৰাৰ পাছত তেওঁ 1918 তেওঁ কি কৰিলে 1918 চনত তেওঁ কি কৰিলে আহমেদাবাদৰ যেটো কটন মিল আছিল তাতে যিখিনি ওয়াৰ্কাৰ্স আছিল তেওঁলোকক লৈ কি কৰিলে সত্যাগ্ৰহ কৰিলে মানে কি সত্যাগ্ৰহ ইয়াৰ পৰা আমি কি গম পালো যে সত্যাগ্ৰহ মানে কি যদি কোনোবা লোৱাৰ ক্লাস বা কোনোবা যদি উইকাৰ সেকশন মানুহৰ ওপৰত পাৱাৰফুল মানুহে কি কৰি ৰাখে ডমিনেট কৰি ৰাখে সেই ডমিনেটিং নেচাৰটো গুছাবৰ কাৰণে মহাত্মা গান্ধীয়ে কি প্ৰথা লৈছিলে সত্যাগ্ৰহ লৈছিলে বুজি পালা Next আহিল the Rowlatt Act এতিয়া Rowlatt Act কেতিয়া হৈছিলে Rowlatt Act হৈছিলে 1990 তে Rowlatt Act মানে কি আছিল ব্ৰিটিছ বোৰ এতে ইমানে পাৱাৰফুল আছিল তেওঁলোকে কি কৰিছিল যদি কোনোবা মানুহে ব্ৰিটিছৰ এগেইনষ্টত যদি মানে আন্দোলন কৰে কিবা যদি ৰিভল্ট কৰে তেতিয়া কি কৰে ব্ৰিটিছে একো নাছাই মানুহবোৰক কি কৰে ডাইৰেক্ট কি কৰে জেলৰলৈকে পঠিয়াই দিয়ে আৰু সেই বস্তুটোৰ কাৰণে কি হৈছিল মহাত্মা গান্ধী বা আন মানুহবোৰ ইণ্ডিয়াৰ যিবোৰ মানুহ হৈছিল সেইবোৰ মানুহৰ কি উঠিছিল খং উঠিছিল ব্ৰিটিছৰ ওপৰত খং উঠিছিল কাৰণ এটাটো কাৰণ থাকিব লাগিব মানুহ এটা কি জেলৰলৈকে ভৰাই দিব লাগিলে এটা কাৰণ থাকিব লাগিব এটা ৰিজন থাকিব লাগিব কিন্তু Rowlatt Actখন যেতিয়া পাস কৰিলে সেই পাস কৰাৰ পাছত কি হল মানুহ দেখিলেই হল কোনবাই যদি ব্ৰিটিছৰ এগেইনষ্টত যদি কোনো ধৰণৰ প্ৰটেষ্ট কৰে তেতিয়া কি কৰে ডাইৰেক্ট উঠাই লৈ যায় জেলৰলৈকে এটো বুজি পালা Rowlatt Act তাৰ পাছত কি হল এই Rowlatt Actৰ সময়তে এটা ইনসিডেন্ট হৈছিল তোমালোকে জানা জালিয়ানাবাগৰ যোনটো হত্যাকাণ্ড সেই হত্যাকাণ্ডটো কথা চাগে তোমালোকে পঢ়িছা যে জালিয়ানাবাগ জালিয়ানাবাগ ইনসিডেন্টটো কিমান চনত হৈছিল 1919 ত হৈছিল Rowlatt Act যেতিয়া হৈছিল সেইখিনি টাইমতে হৈছিল আৰু জালিয়ানাবাগৰ টাইমটো কিমান আছিল আমাৰ বহাগ বিহু কেতিয়া ষ্টাৰ্ট হয় এপ্ৰিলত হয় আৰু তেওঁলোকৰো কি আছিল 13 এপ্ৰিলতে কি হৈছিল এই ঘটনাটো হৈছিল কি হৈছিল তাতে যে যেতিয়া ব্ৰিটিছৰ এই ঘটনাবোৰক লৈ যেতিয়া মানুহবোৰে পুৰা প্ৰটেষ্ট কৰি আছে কৰি থকাৰ সময়ত কি হল তেওঁলোকে জানিৱালাবাগ বুলি এখন জায়গা আছে তাতে কি হৈছিল মানুহবোৰ একগোট হৈছিল আৰু সেই একগোট হতে তাতে কিন্তু তাৰ আগতে মানে সেইখিনি জায়গা কি হয় এটা পাবলিক প্লেস হয় সেই পাবলিক প্লেসটোত কি হৈছিল প্ৰটেষ্টাৰটোবোৰ গৈছিল কিন্তু তাতে কি হৈছিল যে তাতে সেইখিনি সময় কি হয় আমাৰ ইয়াতে যেনেকে বহাগ বিহুৰ সিজন তেতিয়া কি হয় পাঞ্জাবী মানুহখিনিৰ কি হয় বৈশাখী উৎসৱ আৰম্ভ হয় তাতে প্ৰটেষ্টাৰবোৰৰ লগতে তাতে কিছুমান কমন মানুহ আছিল যিবোৰে কি কৰিছিল নিজৰ বৈশাখী ফেষ্টিভেলটো সেলিব্ৰেট কৰি আছিল কিন্তু ব্ৰিটিছে কি কৈছিল যে ব্ৰিটিছে তো মইতো তোমালোকক আগে কলো যে ব্ৰিটিছে কি কৰে জুনে প্ৰটেষ্ট কৰে তেওঁলোকক হয় গুলিয়াই নহয় জেলৰলৈকে লৈ যায় এতিয়া ব্ৰিটিছে গম পালে যে জানিৱালাবাগত কি হৈছে বহুত মানুহ হৈছে আৰু তেওঁলোকে ভাবিলে যে কি হয় যে জানিৱালাবাগত যিখিনি মানুহ আছে সেইখিনি সাগে প্ৰটেষ্টাৰ হয় আৰু এই কথাত কি কৰিলে যে এই কথাত ব্ৰিটিছৰ যোনজন জেনেৰেল ডায়াৰ আছিল তেওঁ কি কৰিলে যে এটা মিলিটাৰী ৰোল এটাৰ তেওঁ আগভাগ ললে মানে তেওঁ কেপ্টেইন হল আৰু তেওঁ কি কৰিলে জানিৱালাবাগৰ যোনটো এক্সিট পইণ্ট হয় মানুহটো সোমাব পাৰিলে কিন্তু এক্সিট পইণ্টটো কি কৰি দিলে চাৰিওফালৰ পৰা লক কৰি দিলে যাতে কোনো মানুহ সেই বাগখনৰ পৰা উলাই আহিব নোৱাৰে আৰু লগালগ কি কৰিলে এই মিলিটাৰীবোৰে যাৰ কোনে কৰিছিলে কেপ্টেইনশিপ কোনে লৈছিলে জেনেৰেল ডায়াৰে লৈছিলে
লগালগ মানুহবোৰক কি কৰিব ধৰিলে ফায়াৰিং কৰিব ধৰিলে আৰু যাৰ কাৰণে কি হৈ গ'ল গোটেই মানুহখিনি তাতে যিমান উপস্থিত মানুহ আছিলে যিমান প্ৰেজেন্ট মানুহ আছিলে গোটেইখিনি কি হৈ গ'ল ঢুকাই গ'ল তাৰ পিছত কি হ'ল মানুহখিনিতো ঢুকাই গ'ল ঢুকোৱাৰ পিছত বাকি যিখিনি ইণ্ডিয়াৰ মানুহ হৈছিল মানুহবোৰৰ কি হ'ল খং উঠি গ'ল ব্ৰিটিছৰ ওপৰত যিহেতু প্ৰটেষ্ট কৰিয়ে আছে প্ৰটেষ্টাৰখিনিকটো মাৰিলে লগতে যিখিনি ফেষ্টিভেল এটা সেলিব্ৰেট কৰিব আহিছিল সেই সেলিব্ৰেট কৰাখিনিকো মাৰি পেলালে গতিকে কি হ'ব আমাৰ ইণ্ডিয়াৰ মানুহখিনি কি হৈ যাব খঙাল হৈ যাব কাৰণ বাহিৰৰ দেশৰ মানুহ এজনে আহি কি কৰিছে গোটেই ইণ্ডিয়ান পিপলখিনিক মাৰি পেলাইছে তাৰ পাছত কি ষ্টাৰ্ট হৈ গ'ল যে মহাত্মা গান্ধীয়ে কি কৰিলে যে নাই এনেকে নহ'ব আমি ব্ৰিটিছৰ এগেইনষ্টে যিকোনো প্ৰকাৰে হওক আমি কি কৰিব লাগিব প্ৰটেষ্ট কৰিবই লাগিব ব্ৰিটিছৰ পৰা আমাৰ নিজৰ দেশখনক কি কৰিব লাগিব ফ্ৰী কৰিবই লাগিব এটো হ'ল তাৰ পাছত কি হ'ল তাৰ পাছত কি হ'ল যে তেতিয়া সেইখিনি সময়ত কি হৈছিলে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ হৈছিলে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ কেতিয়া শেষ হৈছিলে 1918 সেই ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰত কি হ'ল যে যিটো তুৰ্কী আমাৰ যোনটো টাৰ্কি হয় সেই তুৰ্কীৰ যি আগতে অটোমানৰ শাসন চলিছিলে অটোমান বুলি ক'লে কি হয় একদম গোটেই খিলাফতৰ কি হয় মেইন জনক কোৱা হয় তেতিয়া ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰত অটোমান পৰাজিত হ'ল আৰু তেতিয়া কি হ'ল যে অটোমান পৰাজিত হ'ল হোৱাৰ পাছত কি হ'ল যে মহাত্মা গান্ধীয়ে ভাবিলে আমি কি কৰো আমি হিন্দু মুছলিম গোটেইখিনি একত্ৰিত হৈ আমি ব্ৰিটিছৰ এগেইনষ্টে যাওঁ আৰু তাৰ কাৰণে কি কৰিলে মুম্বাইত এখন তেতিয়া মুম্বাই আছিলে এতিয়া বাৰু মুম্বাই মুম্বাই মাৰ্চৰ 1919 চনত কি হ'ল এটা কনফাৰেন্স হ'ল এটা মিটিং হ'ল য'ত কি হৈছিলে খিলাফতৰ কাৰণে খিলাফতৰ দুজন ভাইয়েক এজন হৈছিল মুহাম্মদ আলী আৰু আনজন আছিল শৌকত আলী এই দুজন আহি কি কৰিলে যে মহাত্মা গান্ধীৰ লগত লগ লাগিলে আৰু তেওঁলোকে ডিসিশন ললে যে ঠিক আছে আমি ব্ৰিটিছৰ এগেইনষ্টে আমি যুদ্ধ কৰিম আৰু সেই যুদ্ধটো কি বুলি কোৱা হয় খিলাফত মুভমেন্ট বুলি কোৱা হয় খিলাফত মুভমেন্ট বুলি কোৱা হয় তাৰ পাছত গুটেখিনি ঠিকে আছে এগেইনষ্ট কৰিয়ে যায় আছে তাৰ পিছতটো ব্ৰিটিছ তথাপিও কি হোৱা নাই ব্ৰিটিছক তথাপিও তেওঁলোকে কি কৰিব পৰা নাই পৰাজিত কৰিব নোৱাৰে অৱশেষত কি কৰিলে যে মহাত্মা গান্ধীয়ে ভাবিলে যে এনেকে থাকিলে নহব আমি কি কৰিব লাগিব ব্ৰিটিছৰ পৰা আমি যিমানখিনি বস্তু পাও ব্ৰিটিছৰ বস্তু আমি যিমানখিনি লৈ আছো আমি গুটেখিনি কি কৰিব লাগিব বয়কট কৰিব লাগিব মানে কি ব্ৰিটিছৰ লগত আমি কি কৰিব লাগিব কোনো ধৰণৰ কৰ্পোৰেট কৰিবই নোৱাৰো কোনো ধৰণৰ সহযোগিতা আমি কৰি ৰাখিব নোৱাৰো কাৰণ কিহৰ কাৰণে ব্ৰিটিছে ভাবে যে আমাৰ ইণ্ডিয়াৰ মানুহখিনিয়ে যদি ব্ৰিটিছৰ কোনো বস্তু নলয় তেতিয়া হলে কি ব্ৰিটিছ আমাৰ ইণ্ডিয়ান মানুহখিনি কি হ'ব নোৱাৰে চলিব নোৱাৰে হেতু কাৰণে কি কৰিলে মহাত্মা গান্ধীয়ে কি কৰিলে নন কৰ্পোৰেচন মুভমেন্ট স্টাৰ্ট কৰিলে এতিয়া 1919 কি হ'ল খিলাফত মুভমেন্ট হ'ল তাৰ পিছতে কি কৰি দিলে কোনো ধৰণৰ আমি ব্ৰিটিছৰ লগত সম্পৰ্ক নাৰাখো কোনো ধৰণৰ আমি সহযোগিতা নকৰো গতিকে কি হৈ গ'ল নন কৰ্পোৰেচন মুভমেন্ট বা অসহযোগ আন্দোলন হৈ গ'ল কিমান চনত 1920 তেতিয়া কি কৰিলে যে ব্ৰিটিছে কি কৰি আমাৰ মহাত্মা গান্ধীয়ে কি ক'লে আমাৰ ইণ্ডিয়ান খিনিক যে ব্ৰিটিছৰ যিমানখিনি এডুকেশ্যনেল ইনষ্টিটিউট আছে ব্ৰিটিছৰ যিমানখিনি কাপোৰ কানি আছে ব্ৰিটিছ সকলৰ পৰা আমি কিনা বা ব্ৰিটিছে যিকোনো কাম যদি আমি কৰিব দিয়া আমি কি কৰিম আমি ডাইৰেক্ট মুখখন ঘূৰাই দিম মানে আমি ব্ৰিটিছক কোনো ধৰণৰ সহায় নকৰো আৰু কি হ'ল লগে লগে কি হ'ল আমাৰ ইণ্ডিয়াৰ বস্তুবোৰৰ ডিমাণ্ডবোৰ বাঢ়ি গ'ল মানে কি হ'ল খাদী কাপোৰ মহাত্মা গান্ধীয়ে যে যতৰেদি খুটা কাটি কাটি বনাইছিলে সেই কাপোৰটো কি বুলি কয় খাদী কাপোৰৰ ডিমাণ্ড বাঢ়িল আমাৰ ইণ্ডিয়াৰ বস্তুবোৰৰ কি হৈ গ'ল ভ্যালুটো বাঢ়ি যাব ধৰিলে আৰু লগালগ কি হ'ল ব্ৰিটিছ সকলে অলপমান পিছ হুকি আছিল কিন্তু তোমালোকে জানিবা যে এই নন কোঅপাৰেশন মুভমেন্টটো কি হ'ব নোৱাৰিলে সাকসেস হ'ব নোৱাৰিলে কিহৰ কাৰণে সাকসেস হ'ব নোৱাৰিলে যে নন কোঅপাৰেশনৰ মুভমেন্টৰ সময়ত কি হ'ল
হ'ব পাৰে যে কি যে ইংৰাজৰ বস্তুবোৰ আমি গ্ৰহণ নকৰিলো কিন্তু আমাৰ ইণ্ডিয়াৰ যিবোৰ বস্তু আছিলে ইণ্ডিয়াৰ বস্তুবোৰৰ কি হ'ল ভেলুবোৰ বাঢ়ি যাব ধৰিলে এতিয়া খাদীৰ ভেলুটো কি হৈ গ'ল বহুত বেছি হৈ গ'ল খাদী কাপোৰ পিন্ধিব গ'লে কি হৈ যায় যিবোৰ মিডল ক্লাছ বা লোৱাৰ ক্লাছ মানুহবোৰে কি কৰিব নোৱাৰে এফৰ্ড কৰিব নোৱাৰে আৰু লগতে কি হৈ গ'ল ব্ৰিটিছৰ কথাটো নামানিলে নহ'ব যে কিছুমানে পঢ়া শুনা কৰিব বিচাৰে ইণ্ডিয়াৰ সেইখিনি ফেচিলিটি নাই বা সেইখিনি সময়ত মহাত্মা গান্ধীয়ে ফেচিলিটি কৰি দিব পৰা নাছিলে যে এখন স্কুল খুলি দিওঁ বা ট্ৰান্সপৰ্টেশ্যন চিষ্টেমবোৰ কৰি দিওঁ এইখিনি কৰিব পৰা নাছিলে চ' কি হ'ল ইণ্ডিয়াৰ যিখিনি মানুহ এই যুদ্ধখনত বা এই মুভমেণ্টত যোগ দিছিলে তেওঁলোকেও কি কৰিলে লাহে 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 মহাত্মা গান্ধীৰ পৰা ফালৰি কাটি আহি ব্ৰিটিছৰ বস্তুবোৰ কি কৰিব ধৰিলে গ্ৰহণ কৰিব ধৰিলে আৰু যাৰ কাৰণে কি হৈ গ'ল এই নন কপাৰেশ্যন মুভমেণ্টটো বন্ধ হৈ গ'ল এইটো বাতিল কৰা হ'ল ঠিক আছে আজি তোমালোকক মই নন কপাৰেশ্যন মুভমেণ্টটোলৈকে পঢ়ালো নেক্সট আমি পঢ়িম যে এই নন কপাৰেশ্যন মুভমেণ্টটোৰ হোৱাৰ পাছত কি হৈছিলে কেনেকুৱা ধৰণৰ ৰিভল্টবোৰ হৈছিলে বা কেনেকুৱা ধৰণৰ মুভমেণ্টবোৰ হৈছিলে টাউনত হৈছিলে গাঁৱত হৈছিলে এই গোটেইখিনি বস্তু পঢ়িম স্বদেশী মুভমেণ্ট কি গোটেইখিনি বস্তু পঢ়িম তোমালোকে চাই থাকিবা আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো ধন্যবাদ